মৰমৰ ছাত্ৰ ছাত্ৰীসকলক আজিৰ শ্ৰেণীলৈ স্বাগতম জনাইছোঁ। আজি আমি অষ্টম শ্ৰেণীৰ বিজ্ঞান পাঠ্যপুথিৰ প্ৰথম অধ্যায় যিটো এটা ছিৰিজ হিচাপে কৰি আছিলোঁ, শস্য উৎপাদন আৰু ব্যৱস্থাপনা পাৰ্টটো, ইয়াৰ ছিৰিজটো কণ্টিনিউ কৰিম। আজি হ'ব ইয়াৰ পাৰ্ট ফ'ৰ। অলৰেডি পাৰ্ট ওৱান, পাৰ্ট টু, পাৰ্ট থ্ৰী তিনিটা পাৰ্ট কৰা হৈছে, য'ত পাৰ্ট ওৱানত পাৰ্ট টুৰ কিছু আলোচনা কৰা হৈছে। তাৰপিছত পৰৱৰ্তী পাৰ্টসমূহত কুৱেশ্যন আনচাৰ কৰা হৈছে। অলৰেডি বহুকেইটা কুৱেশ্যন আনচাৰ আমি কৰিছোঁ। আজি আমি পাৰ্ট ফ'ৰত বাকীখিনি লৈ আগবাঢ়িম। চাৰি নম্বৰ ঘ আৰু গ দুটা প্ৰশ্ন আছে, বনবাত, নিৰুৱা আৰু মৰণামৰা। চাৰি নম্বৰত যিটো ক আৰু খ আছে, ক আৰু খ আমি অলৰেডি আলোচনা কৰিছোঁৱেই, গতিকে এইটো পাৰ্টত আমি বনবাত, নিৰুৱা আৰু মৰণামৰা অৰ্থাৎ ঘ আৰু গ এই দুটা কৰিম। ইয়াতে চোৱা, আমি এইটো যিটো আছে, এইটো গ নং যিটো প্ৰশ্ন আছে, বনবাত, নিৰুৱা, ইয়াৰ উত্তৰ, ঠিক আছে, এইটো হৈছে ইয়াৰ উত্তৰ। গতিকে তোমালোকে চোৱা, ইয়াত বহুখিনি আছে, ঢেৰ আছে, এই গোটেইখিনি লিখিব নালাগে। কোনটো কোনটো লিখিব লাগিব সেইখিনি মই হাইলাইট কৰি দিম বাক্যখিনি, আৰু তোমালোকে এইখিনি লিখিলেই হ'ব, হাইলাইট কৰাখিনি লিখিলেই হ'ব, বাকীখিনি লিখিব নালাগে। চোৱা, খেতিপথাৰত সাধাৰণতে শস্যৰ বাহিৰেও অস্বাভাৱিকভাৱেই কিছুমান অপ্ৰয়োজনীয় উদ্ভিদো গজে। এই অপ্ৰয়োজনীয় উদ্ভিদসমূহক অপতৃণ বোলে, ৱেডছ বোলে। এই অপতৃণ আঁতৰোৱাকে বনবাত, নিৰুৱা বোলে। এই গোটেই পেৰাগ্ৰাফটোৱে লিখা। খেতিপথাৰত সাধাৰণতে শস্যৰ বাহিৰেও স্বাভাৱিকতেই কিছুমান অপ্ৰয়োজনীয় উদ্ভিদো গজে। এই অনাৱশ্যকীয় উদ্ভিদসমূহকে অপতৃণ বোলে। অপতৃণ আঁতৰোৱাকে বনবাত, নিৰুৱা বোলে। এই চাৰিওটা বাক্য লিখা, চাৰিওটা শাৰী লিখা। ইয়াত বাক্য চাৰিটা নহয়, দুটা নে তিনিটা শাৰী, চাৰিটা আছে লিখা। খেতিয়কসকলে অপতৃণ আঁতৰোৱা আৰু সিহঁতৰ বৃদ্ধি নিয়ন্ত্ৰণ কৰাৰ বাবে বিভিন্ন ব্যৱস্থা হাতত লয়। শস্যৰ বীজ সিঁচাৰ আগতে মাটি চহাওঁতে অপতৃণবোৰ উগালি পেলোৱা হয়। সময় সময়ে উগালি বা গুৰিতে কাটি অপতৃণবোৰ খেতিৰ পৰা আঁতৰিব পাৰি বীজ সিঁচা যন্ত্ৰও অপতৃণ উগালিবলৈ নিয়ন্ত্ৰণ কৰা হয়। এইখিনি লিখিলেও হ'ব। খেতিয়কসকলে অপতৃণ আঁতৰোৱা আৰু সিহঁতৰ বৃদ্ধি নিয়ন্ত্ৰণ কৰাৰ বাবে বিভিন্ন ব্যৱস্থা হাতত লয়। শস্যৰ বীজ সিঁচাৰ আগতে মাটি চহাওঁতে অপতৃণবোৰ উগালি মাৰি পেলোৱা হয়। আচ্ছা, তাৰপিছত সময়ে সময়ে উগালি বা গুৰিতে কাটি অপতৃণবোৰ খেতিৰ পৰা আঁতৰাব পাৰি বীজ সিঁচা যন্ত্ৰও অপতৃণ উগালিবলৈ ব্যৱহাৰ কৰা হয়। এইখিনি যদি লিখা তোমালোকে এইটো আনচাৰৰ কাৰণে চমু টোকা হিচাপে হ'ব। আৰু যদি তোমালোকে এটা লাইন ইয়াৰ লগত এড কৰিব বিচাৰা, তেনেহ'লে এড কৰিব পাৰা। সেইটো হ'ব, ইয়াত চোৱা এটা বাক্য আছে, অপতৃণ নিয়ন্ত্ৰণ কৰিবলৈ অপতৃণ নাশক বা বননাশক ৰাসায়নিক দ্ৰব্য যেনে 2,4-D ব্যৱহাৰ কৰা হয়। এই বাক্যটো যদি লগত লিখিব পাৰা তেতিয়াহ'লে বেছি ভাল, বাকী নহ'লে যিমানখিনি আছে এইখিনিয়েই হ'ব। সেই যিটো বাক্য দেখুৱাইছোঁ সেই বাক্যটো যদি লিখিব পাৰা, কিতাপত আছে তোমালোকৰ, লিখিব পাৰা। আৰু যদি সেইটো নিলিখা, ইয়াত যিমানখিনি হাইলাইট কৰিছোঁ সেইখিনি লিখিলেও হ'ব। যিখিনি মই হাইলাইট কৰা নাই এইখিনি লিখাৰ প্ৰয়োজন নাই, যিখিনি হাইলাইট কৰা নাই এইখিনি লিখাৰ প্ৰয়োজন নাই, মই এইখিনি কাটি দিছোঁ। এইখিনি কাটি দিছোঁ, এইখিনি লিখিব নালাগে, এইখিনি লিখিব নালাগে। আহোঁ আমি নেক্সট কুৱেশ্যনলৈ, বনবাত, নিৰুৱা। বনবাত, নিৰুৱা আৰু এটা হ'ল মৰণামৰা। তো এই যিটো কৰিলোঁ এইটো আছিল বনবাত, নিৰুৱা। এই যিটো আছে এইটো বনবাত, নিৰুৱাৰ আনচাৰ নহয়, এইটো হৈছে মৰণামৰাৰ আনচাৰ উত্তৰ। এইটো উত্তৰ হৈছে মৰণামৰা, যিটো হৈছে ইয়াৰ উত্তৰ। গতিকে আমি এটা কাম কৰোঁ, আমাৰ দেশত মানুহে কাঁচি, এইটো হ'ব কাঁচি বা চপোৱা, শস্য চপোৱা যন্ত্ৰৰ সহায়ত শস্য চপোৱায়। চপোৱা শস্যবোৰ ইয়াৰ পৰা আৰম্ভ কৰিব পাৰোঁ। চপোৱা শস্যৰ বীজবোৰৰ সিহ আৰু গা গছৰ পৰা পৃথক কৰা প্ৰক্ৰিয়াকে মৰণামৰা বোলে। গৰু, মহ, ট্ৰেক্টৰৰ দ্বাৰা মৰণামৰা হয়। আধুনিক পদ্ধতিত অৱশ্যে শস্য চপোৱা আৰু মৰণামৰা দুয়োটা কাম কম্বাইন মেচিনৰ দ্বাৰা কৰা হয়। বছ এইখিনি লিখিলেই হ'ল উত্তৰ। এই মৰণামৰা যিটো প্ৰশ্ন আছে ইয়াৰ উত্তৰ
এইখিনি লিখিলেই হ'ল যিখিনি মই হাইলাইট কৰিছোঁ, ঠিক আছে। আৰু যদি তোমালোকে এই যিটো লাইন বাক্য আছে, আমাৰ দেশত মানুহে কাঁচি বা শস্য চপোৱা যন্ত্ৰৰ সহায়ত শস্য চপোৱা, এইটো লিখিলেও ভুল নহ'ব বা নিলিখিলেও হ'ব, দেটছ আপ টু ইউ। এইটো ইয়াৰে উত্তৰ হ'ল আমাৰ যিটো চাৰি নম্বৰৰ চমুটোকে চাৰিটা আছিল, সেই চাৰিটা কমপ্লিট হ'ল। দুটা আমি আগৰ পাৰ্টত কৰিছোঁ আৰু দুটা এইটো পাৰ্টত কৰিছোঁ। নেক্সট আমাৰ পাঁচ নম্বৰৰ প্ৰশ্ন, জৈৱিক সাৰৰ লগত ৰাসায়নিক সাৰৰ প্ৰভেদ কি, বৰ্ণনা কৰা ৰাসায়নিক আৰু জৈৱিক সাৰৰ পাৰ্থক্য। ইয়াতে এই যিটো চাৰ্ট আছে চোৱা, চাৰ্টত চাৰিটা ডিফাৰেঞ্চ দিয়া আছে, ৰাসায়নিক সাৰ জৈৱিক সাৰ। মই ক্লাছ কৰোঁতে আগত তোমালোকক কৈছিলোঁ যে এইটো ভেৰি ইম্পৰ্টেণ্ট, তোমালোকে ইয়াৰ পৰা চাৰিটা, যিকোনো দুটা বা তিনিটা বা যদি পাৰা চাৰিটা, ডিপেণ্ডিং অন কি তোমালোকৰ পৰীক্ষাত এইটো কেই মাৰ্কৰ কুৱেশ্যন হিচাপে আহিছে তোমালোকে লিখিব পাৰা। তোমালোকে বেটাৰ এইটো হ'ব যে চাৰিওটা শিকি লোৱা। পৰীক্ষাত যদি মাৰ্ক কম আছে দুইটা পইণ্ট লিখিলে হ'ব, যদি বেছি মাৰ্ক দিয়া হৈছে এইটো প্ৰশ্নত চাৰিটা পইণ্ট লিখা, ডিপেণ্ডিং অন এক্সাম। কিন্তু তোমালোকে কেৱল পৰীক্ষাৰ কাৰণে নহয়, জনাও প্ৰয়োজন। আমি দৈনন্দিন ডে টু ডে লাইফৰ কাৰণে, ডে টু ডে লাইফ যিটো আমাৰ দৈনন্দিন জীৱন, আমি কম বেছি পৰিমাণে আমিও খেতি বাতিৰ লগত প্ৰায় জড়িত, গতিকে সেই হিচাপে আমি জানিব লাগে যে ৰাসায়নিক সাৰ আৰু জৈৱিক সাৰৰ মাজত কি পাৰ্থক্য আছে। এইটো ইয়াতে গোটেইটো দিয়া আছে, ৰাসায়নিক সাৰ আৰু জৈৱিক সাৰৰ মাজৰ পাৰ্থক্য। নেক্সট আমি আহোঁ জলসিঞ্চন কি, ইয়াতো চোৱা বহুত ডাঙৰকৈ দি দিছোঁ, গোটেইখিনি লিখিব নালাগে। পানী সংৰক্ষণ কৰা জলসিঞ্চনৰ দুটা পদ্ধতি বৰ্ণনা কৰা। চ' ইয়াত কি কৈছে, পানী সংৰক্ষণ কৰা জলসিঞ্চনৰ কেইবাটাও পদ্ধতি আছে। আমি কিছুমান পৰম্পৰাগত পদ্ধতি আছে আৰু কিছুমান পৰম্পৰাগত পদ্ধতি আছে আৰু কিছুমান আধুনিক পদ্ধতি আছে। পৰম্পৰাগত পদ্ধতিবিলাকত হয় কি, বেছি পানী লাগে, পানী বহুত পানী অপচয় হয়, খৰচ হয়। আৰু যিবিলাক মানে আধুনিক পদ্ধতি, তাত পানী কম খৰচ হয়, সংৰক্ষণ হয়। ইয়াত আমাক কৈছে পানী সংৰক্ষণ কৰা জলসিঞ্চন পদ্ধতি, তাৰমানে আমি আধুনিক পদ্ধতিৰ বিষয়ে ক'ব লাগিব। জলসিঞ্চন কি, সময়ত বিভিন্ন ব্যৱধানত শস্যৰ পথাৰত পানী যোগান ধৰাকে জলসিঞ্চন বোলে। এইটো লিখিব নালাগে, শস্যভেদে মাটিভেদে এইখিনি যি আছে সেইখিনি লিখিব নালাগে। আকৌ মই হাইলাইটাৰ লৈ লৈছোঁ, হাইলাইট কৰি দেখুৱাই দিম কি কি লিখিব লাগে, কি লিখিব নালাগে। এইটো বাক্যটো লিখিলে হ'ল, সময়ত বিভিন্ন ব্যৱধানত শস্যৰ পথাৰত পানী যোগান ধৰাকে জলসিঞ্চন বোলে, এইখিনি লিখিলে হ'ল। তাৰপিছত পানী ছটিওৱা ব্যৱস্থা, নেক্সট হাইলাইটাৰৰ কালাৰটো চেঞ্জ কৰি লওঁ, অ'কে, পানী ছটিওৱা ব্যৱস্থা, নেক্সট এইটো হ'ল এটা, আৰু পানী নিগৰুৱা ব্যৱস্থা এইটো হ'ল এটা, পানী ছটিওৱা ব্যৱস্থা। পানীৰ পৰিমাণ এইটো লিখিব নালাগে, পানী ছটিওৱা ব্যৱস্থা প্ৰথমে এইখিনি লিখা, তাৰপিছত এইটো লিখা, পানী অহা মূল নলীডালত এটা নিৰ্দিষ্ট দূৰত্বৰ ব্যৱধানত আগমূৰত ঘূৰ্ণনশীল বিন্দা থকা নলী লম্বভাৱে লগোৱা হয়। পাম্পৰ চাপযুক্ত পানী যেতিয়া মূল নলীডালেদি প্ৰবাহিত হয়, তেতিয়া ঘূৰ্ণনশীল বিন্দাৰে পানী জোৰেৰে ওলাই যায়। বৰষুণৰ পানীৰ দৰেই শস্যৰ ওপৰত পানীৰ ছিটিকনি পৰে। এইখিনি লিখিব লাগে, এইখিনি লিখিব লাগে, তোমালোকৰ বা কনফিউজ হ'ব পৰা মই এইখিনি কাটি দিওঁ বাকীখিনি। এইখিনি লিখিব নালাগে, যিটো যিটো মই হাইলাইট কৰিছোঁ লিখিব লাগে, আৰু এতিয়া যিখিনি কাটি আছোঁ এইখিনি লিখিব নালাগে। তোমালোকৰ কিতাপত আছে, যদি ধৰিব নোৱাৰা তেতিয়াহ'লে টেক্সট বুকৰ পৰাও তোমালোকে লৈ ল'ব পাৰা। তোমালোকে টেক্সট বুকৰ পৰাও চাই ল'ব পাৰা, এইখিনি লিখিব নালাগে। যিখিনি এতিয়া কাটিছিলোঁ কাটাখিনি লিখিব নালাগে, বাকীখিনি তোমালোকে লিখিলে হ'ল।
নেক্সট পানী নিগৰোৱা ব্যৱস্থা। এই ব্যৱস্থাত পানী নিগৰাই টুপ টুপকৈ উদ্ভিদৰ গুৰিত পেলোৱাই সেই ব্যৱস্থাক পানী নিগৰোৱা ব্যৱস্থা বোলে। ফলৰ বাগিচা গছ বাগিচা আৰু ডাঙৰ গছত পানী যোগানৰ ই এক উত্তম ব্যৱস্থা। এইটো লিখা, এইটো লিখিব নালাগে। এই ব্যৱস্থাই টুপ টুপকৈ পানীৰ যোগান ধৰে, সেই পানীৰ মোটেই অপচয় নহয়। এই দুইটা লিখা। এই দুইটা তোমালোকে যদি বুজিব বিচাৰা তেতিয়াহ'লে চোৱা, এই দুইটা ব্যৱস্থা পানী ছটিওৱা ব্যৱস্থা আৰু পানী টুপ টুপকৈ নিগৰোৱা ব্যৱস্থা। মানে পানী ছটিওৱা যিটো ব্যৱস্থা আছে, এই ব্যৱস্থাত এনেদৰে পাইপটো গ'ল আৰু ইয়াত তোমালোকে চাহ বাগিচা বা এনেকুৱা এইবিলাকত গ'লে দেখা পাবা, যদি আমি ইয়াৰ ওপৰত মানে এনেকুৱা এটা বিন্দা টকা লগাই দিওঁ, নলী লগাই দিওঁ বিন্দা টকা ঘূৰ্ণনশীল আৰু এইটো ঘূৰি ঘূৰিব পৰা, তেতিয়াহ'লে ই কি হ'ব, ই চাৰিওফালে ঘূৰি ঘূৰি পানী দিব। সেইটো এটা ছিষ্টেম, মই ইমান এক্সপ্লেইনত নাযাওঁ, দীঘলীয়া হ'ব, তোমালোকে পাঠত আছে চাই ল'বা, পিকচাৰসহ কিতাপত দিয়া আছে। আমি নেক্সট যিটো আছে শ্লাইড, নেক্সট শ্লাইডলৈ আগবাঢ়ো। আমাৰ নেক্সট শ্লাইডটোত কি আছে, বৰ্ষা ঋতুত যদি গেহু সিঁচা হয় তেতিয়া কি হ'ব আলোচনা কৰা। বৰ্ষা ঋতু, বৰ্ষা ঋতুত যদি গেহু সিঁচা হয় তেতিয়া কি হ'ব আলোচনা কৰা, এইটো আমাৰ প্ৰশ্ন। এইটোৰ উত্তৰটো মই তোমালোকৰ ওপৰত এৰিছোঁ, এইটো এনচাৰটো কৰি নিদিওঁ। মানে বাৰিষাৰ দিনত, এতিয়া চোৱা গেহু খেতি বাৰিষাৰ দিনত কৰিলে কি হ'ব, গেহু খেতিৰ কাৰণে, গেহু খেতিৰ কাৰণে কম পৰিমাণৰ পানী, শুকান মাটিৰ প্ৰয়োজন। ঠিক আছে, এতিয়া বাৰিষা দিনত আমি কি কম পৰিমাণৰ পানী পাম জানো? বাৰিষা দিনততো সকলো মাটি পানীয়ে মানে একেবাৰে সেমেকা হৈ থাকিব, তেতিয়া গেহুৰ গছবিলাক মৰি যাব, সেইকাৰণে আমি খেতি কৰিব নোৱাৰিম। সেইটোৱেই কাৰণ তোমালোকে এইটো নিজৰ ফালৰ পৰা বনাই লিখিব পাৰা, এইটো ছেল্ফ নিজৰ কাৰণে। মই হিণ্টছখিনি দি দিলোঁ, নিজে কৰিবা। এই ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ, থেংকছ ফৰ ৱাচিং। ভিডিঅ'টো লাইক কৰিবা, কমেণ্ট কৰিবা আৰু ভিডিঅ' এই চেনেলটো ছাবস্ক্ৰাইব কৰিবা। গতিকে ইয়াতে ভিডিঅ'টো শেষ কৰিছোঁ।